বাংলাদেশত রেমালে চলাইছে ধ্বংসলীলা। মহাপ্রলয়ের দরে মহাশক্তিয়ে রেমালে তাণ্ডব নৃত্য করেছে দুই দেশের উপকূলত। দুদিনত রেমালের সংহারত নিহত 17 জন। ভারত আর বাংলাদেশত রেমালে ললে 17 জনের প্রাণ। ভারতত 7 জন আর বাংলাদেশত 10 জন লোক নিহত হল সামুদ্রিক ঘূর্ণি রেমালের তাণ্ডবত। ইয়াৰে এজনের মৃত্যু হয়েছে মরিগাঁও জেলা। দুইখন দেশতে আহত হয়েছে শতাধিক লোক। দেওবারে নিশার পরাই রুদ্রমূর্তি ধারণ করে রেমালে চলাই গেছে সংহার। 110-ৰ পৰা প্ৰতি ঘণ্টাত 135 কিলোমিটাৰ গতিবেগেৰে রেমালে ঢাহি মুহি নিছে ঘৰ দুৱাৰ, গছ গছনি, দোকান পোহাৰ, বিদ্যুতৰ খুঁটা আদি। পশ্চিমবংগৰ উপকূলত 29,000তকৈ অধিক ঘৰ ধ্বংস কৰিলে রেমালে। ইয়াৰে প্ৰায় 3,000 ঘৰ সম্পূৰ্ণৰূপে হৈছে ধ্বংস। তিনিশৰো অধিক ঘৰ সম্পূৰ্ণৰূপে মাটিত মিহলি হৈ গৈছে। বংগৰ উপকূলত এতিয়া সমুদ্ৰৰ সৌন্দৰ্যৰ ঠাইত চকুৰে নেদেখা দূৰলৈ আছে কেৱল ৰেমালৰ ধ্বংসলীলাৰ চিন। পশ্চিমবংগ আৰু বাংলাদেশত মুঠ 10 লাখৰ অধিক লোক আশ্ৰয় শিবিৰত ৰখা হৈছে। জানিব পৰা মতে নিহত কেইবাজনো লোক আশ্ৰয় শিবিৰলৈ যোৱাৰ পথত মৃত্যুমুখত পৰিছে। কেইজনমানৰ মৃত্যু হৈছে দেৱাল ভাঙি আৰু ঘৰ ভাঙি মৃত্যু হৈছে 2জনমানৰ। পশ্চিমবংগত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হৈছে 4জনৰ। পশ্চিমবংগৰ কলকাতাত 1জন, দক্ষিণ 24 পৰগনা জিলাৰ 2গৰাকী মহিলা, পূব মেদিনীপুৰ জিলাৰ মেমাৰীত পিতা পুত্ৰৰ একেলগে হৈছে মৃত্যু। গছ পৰি আহত হৈ চিকিৎসালয়ত মৃত্যু হৈছে 1গৰাকী মহিলা। পশ্চিমবংগ আৰু বাংলাদেশৰ উপকূলীয় বহু ঠাইত দুদিন ধৰি নাই বিদ্যুৎ। বাংলাদেশত 30 লাখৰো অধিক লোক দেওবাৰৰ পৰাই আছে অন্ধকাৰত। পশ্চিমবংগতো কেইবালাখ লোক বঞ্চিত হৈছে বিদ্যুৎ যোগানৰ পৰা। রেমালে পশ্চিমবংগত উফালি পেলাইছে প্ৰায় 2,200 জোপা গছ। বংগৰ চৰকাৰৰ তথ্য মতে 1700ৰ অধিক বিদ্যুৎ খুঁটা ভাঙিছে বা উফালি পেলাইছে রেমালে। অসমতো গুৱাহাটী বহু ঠাইকে ধৰি কেইবাখনো জিলাত সোমবাৰে নিশাৰ প্ৰায় নাই বিদ্যুৎ। নাই মোবাইল বন্ধ, নেটৱৰ্কো নাই, এইফালে মোবাইল কোটাখিনি বন্ধ হৈ গৈছে। ইনভাৰ্টাৰ লাইনে নাই, চাৰ্জ থাকিলে চাৰ্জ কিনি আছে। কালিৰ পৰাই নাই, ৰাতি 10টা 10:30 বজাৰ পৰা কাৰেণ্ট নাই। নাই মোবাইলত চাৰ্জ নাই, দোকানৰ চলিব চলাব পৰা নাই, দোকানত পানী চানী পোৱা নাই, অসুবিধা হৈছে বহুত। উত্তৰ পূবৰ ত্ৰিপুৰাতো ব্যাপক প্ৰভাৱ পৰিছে ৰেমালৰ। আমি ভি জো বিজলি হে ৱো কানেক্ট নাই কৰ পাই, পৰন্তু হামাৰি ফৰেষ্ট কি আৰু ডিজাষ্টাৰ মেনেজমেণ্ট কি টীম নে পেড়ো কো আৰু উনকে জো ভি ডেমেজেছ হে উসকো ৰিকভাৰ কৰনে কি কোশিশ কি হে। বেয়া বতৰৰ বাবে আগৰতলাৰ পৰা বাতিল কৰা হ'ব 11খন বিমানৰ যাত্ৰা। ত্ৰিপুৰাৰ সিপাহীজালা আৰু গুমটি জিলাত বতৰ বিজ্ঞান কেন্দ্ৰই ৰেড এলাৰ্ট জাৰি কৰিছে। আন 6খন জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। ইপিনে দেওবাৰৰ পৰা হোৱা বৰষুণৰ ফলত বাৰত ডুবিছে কলকাতা চহৰ। মঙলবাৰেও কলকাতাত 50 জোপাৰো অধিক গছ বাগৰি পৰাৰ খবৰ আহিছে। পশ্চিমবংগত ৰেমালৰ তাণ্ডৱত সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে দক্ষিণ 24 পৰগনা জিলা। কাকদ্বীপ, নামখানা, সাগৰ আইলেণ্ড, জামন হাৰ্বাৰ, ফ্ৰেজাৰগঞ্জ, বাখালি আৰু মন্দাৰমণি এলেকা। পশ্চিমবংগত ৰেমালে 50টাৰো অধিক ভোট কেন্দ্ৰ তছ নছ কৰি পেলাইছে। সোমবাৰৰ পৰাই ৰেমালৰ বল পৰি আহিছে যদিও নেজত শেষ বিন্দু শক্তি থকালৈকে তাণ্ডৱ চলাবলৈ এৰা নাই ৰেমালে।
শক্তি কমিলেও ৰেমলৰ প্ৰভাৱত মঙলবাৰেও বহু ঠাইত প্ৰবল বৃষ্টিপাত আৰু ধুমুহাই জোকাৰি যায় পশ্চিমবংগ, বাংলাদেশ আৰু অসম উত্তৰ পূবৰ বহু অঞ্চলত।